এইবোৰ মোৰ হ'ল কৰকনাথৰ পোৱালি। আজি 15 দিন হ'ল আৰু 15 দিনত মই আজি ভিডিঅ' বনাই আপোনালোকক দেখুৱাইছোঁ। এইবোৰ চাওক, এইটো দানাৰ পাত্ৰ আৰু ইতিমধ্যে পাখিবোৰ গজিলে। এইটো পানীৰ পাত্ৰ, ইয়াতে ভিমাৰেল দিয়া আছে, মাল্টি ভিটামিন, এইটো দানা, ষ্টাৰ্টাৰ দানা, যিটো নিউট্ৰিবেছৰ অৰিজিনেল, যিটো নিউট্ৰিবেছৰ গোডেছ কোম্পানীৰ নিউট্ৰিবেছৰ যিটো অৰিজিনেল হয় সেইটো দিছে মই, ষ্টাৰ্টাৰ দানা। আৰু পোৱালিবিলাকৰ গ্ৰ'থটো ভালেই হৈছে 15 দিনত। এইবোৰ চাওক, কৰকনাথৰ পোৱালিবিলাক ফুল চাপৰ চুটচুটীয়া হয়, চঞ্চল হয়। এইবোৰ চাওক ইমান ধুনীয়াকৈ দৌৰি ফুৰি আহিছে। গোটেই পোৱালিবিলাক সুস্থ আছে। এইটো ভেকচিন কৰোৱা হ'ল, এইটো গাম্বুৰা আজি 14 দিনত যোৱাকালি দিয়া হৈছে গাম্বুৰা ভেকচিন। আজি 15 দিন হ'ল, যোৱাকালি মই ভেকচিন কৰিছিলোঁ। এতিয়া আকৌ মই 21 দিনত মই F1 বুষ্টাৰ ড'জটো দিম। চাওক বহুত উৎপতীয়া হয়, চঞ্চল টাইপৰ হয় অলপমান। ভাল পায়।